প্রথম অবস্থাত কি কি বিক্রি কৰিছে প্রথম অবস্থাত মই সার কি কোন আকো খালি তামোল আৰু এটা তামোল যায় ইনি কোন সাইজৰ মানে কি যায় আছে নমস্কাৰ প্ৰিয় দৰ্শক মই অংকুৰি আপোনালোক সকলোকে স্বাগতম জনাইছো আজি এটা নতুন কাহিনী আপোনালোকৰ মাজলৈ লৈ আহিছো আৰু আজি এই মুহূৰ্তত মই উপস্থিত আছো অসম সচিবালয়ৰ সন্মুখত অসম সচিবালয়ৰ সন্মুখত আপোনালোকে দেখিবলৈ পাব বহু চাহৰ দোকান ভাত ৰুটি ইয়াতে পোৱা যায় আপোনালোকে কেইবাখনো দোকান দেখিব ইয়াতে কিন্তু মই আপোনালোকক জনাব বিচাৰিছো ইয়াতে থকা আটাইতকৈ পুৰণি দোকানখনৰ বিষয়ে আজি আপোনালোকক জনাম যিখন দোকান 17টা বছৰে আছে ইয়াত প্ৰথম অৱস্থাত মাত্ৰ এখন দোকানেই আছিল এগৰাকী বাইদেৱে সেই দোকানখন চলাইছে যিগৰাকী বাইদেৱে 17টা বছৰে এই দোকানখন চলাই আছে তেওঁ বহু ঘটনাৰ সাক্ষী তেওঁৰ বহু অভিজ্ঞতা হৈছে যিহেতু সচিবালয়ৰ সন্মুখত তেওঁ থাকে সচিবালয়ত থকা কাম কৰা কৰ্মচাৰীসকলো তেওঁ ইয়াতে আহে আৰক্ষীসকলো আহে বিভিন্ন সময়ত সাংবাদিকসকলো তেওঁলোকৰ নিজৰ কামৰূপে আহোঁতে তেওঁ এই দোকানত সোমায় তেওঁৰ পৰা সকলোখিনি অভিজ্ঞতা জানিম আৰু তেখেতৰ যি স্বামী বেমাৰত পৰিছিল আৰু তাৰপিছত ঢুকোৱাৰ পাছত তেওঁ যিহেতু ল'ৰা দুটা আছে তেওঁ 17টা বছৰে তেওঁ দোকানখন এনেদৰে আৰম্ভ কৰিলে এতিয়া বৰ্তমান 17টা বছৰ অতিক্ৰম কৰিলে তেওঁৰ ল'ৰা দুটাক এই দোকানখনৰ পৰাই তেওঁ পঢ়ালে আৰু এনেদৰে তেওঁ ঘৰ চলাই আছে তেখেতৰ পৰা সকলোখিনি অভিজ্ঞতা আজিৰ দিনটোত আপোনালোকক জনোৱাৰ চেষ্টা কৰিম যিহেতু অসম সচিবালয়ৰ সন্মুখত 17টা বছৰে তেওঁ এইদৰে দোকানখন দি ঘৰ চলাই আছে তেখেতৰ পৰা আজি সমগ্ৰ সকলোখিনি অভিজ্ঞতা আমি জনোৱাৰ চেষ্টা কৰিম বাইদেউ কেতিয়াৰ পৰা আপুনি ইয়াতে আছে দোকান দি মানে আপুনি ইয়াতে আটাইতকৈ পুৰণা 17 বছৰ আপোনাৰ পৰা জানিব পাৰিছোঁ আপোনাৰ পতিৰ ঢুকোৱাৰ পাছত আপুনি আৰম্ভ কৰিছে তেতিয়াৰ পৰা আৰম্ভ কৰিছে আপোনাৰ ঘৰত কোন কেনেকৈ আছে ঘৰত মোৰ বাবু দুটা আছে আৰু মই আছোঁ পঢ়ি আছে তেওঁ ছাত্ৰীম আছে বিএ আৰু ডাঙৰজন পঢ়া মানে নাইনৰ পঢ়ি আৰু যিহেতু আপুনি সচিবালয়ৰ সন্মুখত প্ৰথমগৰাকী আপুনি ইয়াতে দোকান দিয়া ব্যক্তি নহয় জানো আপোনাৰ 17 বছৰ হ'ল বহুতখিনি অভিজ্ঞতা আছে আপোনাৰ বহু ঘটনা আপুনি সাক্ষী বহুত মানুহক লগ পাইছে কেনেকুৱা অভিজ্ঞতাটো কেনেকুৱা অভিজ্ঞতাটো মানে বহুতখিনি মোৰ ডেভেলপ হৈছে আৰু মানুহৰ পৰা মানে শিকিছোঁ আৰু বহুত শিকিলোঁ আৰু দেখিলোঁ শিকিলোঁ আপুনি কিমান চন মান আছিল আপোনাৰ 17 বছৰ হ'লে মানে তৰুণ গগৈ চৰকাৰৰ দিনৰ পৰা ইয়াতে ধৰি লওক সচিবালয়ত কৰ্মচাৰীসকলো আপোনাৰ ইয়াতে খাব আহে আৰু কোন কোন আহে এনে কোন কোন আহে কওকচোন কোন কোন আহে চিফ চেক্ৰেটাৰী পাৰ্টিৰ পৰা মানে আৰু তলৰখিনি গোটেইখিনি আহে আৰু তেখেতে নাহে বেলেগ চবেই আহে আৰু চব গোটেইখিনি আহে আৰু হয় আৰু ইয়াতে ধৰি লওক আৰক্ষী বাহিনীও আহে আপোনাৰ ওচৰত কেতিয়াবা ধৰি লওক সাংবাদিকসকলো আহে নিজৰ কামত আহোঁতে আহে ন এতিয়া আপুনি 17 বছৰ যিহেতু হ'ল আপুনি অকলে আছিল অকলে কিমান বছৰ ইয়াতে থাকিলে ইয়াতে আপোনাৰ গছ এডাল আছিল বুলি কৈছে আপুনি গছডালৰ তলতে দোকান দিছে তাৰপিছত আপুনি বহুত বছৰ অকলে আছিল কেতিয়াৰ পৰা আৰু দোকান লাহে লাহে আহিল মানে 6 বছৰমান আপুনি ইয়াতে অকলে আছে আৰু কেনেকৈ চলিছে তেতিয়া তেতিয়াৰ পৰা তেতিয়াতো ভালেই চলিছিলে মানে তামোলৰ দাম কম আছিলে তামোলৰ দাম কম আছিলে 30 টকা আছিলে পোন তেতিয়া তামোলৰ তেতিয়াৰ পৰা এতিয়া আছে এতিয়া আপোনাৰ এনেই প্ৰতিদিনে উপাৰ্জন কেনেকুৱা হয় ঠিকে প্ৰতিদিনে মানে আগতে আছিলে আগতে 5000-6000 সেনেকুৱা আছিলে আৰু মানে এতিয়া অলপ কমিছে আৰু বহুত কমিছে এতিয়া 100খন হ'লনে হয় দোকান এতিয়া ভালকে চলি আছে আপুনি কৈছে ল'ৰাকেইটাকো পঢ়ালে এই দোকানখনৰ পৰা আৰু মই দেখিছোঁ আপুনি অকলে 6 বছৰ থাকিল তাৰপৰা 6 বছৰৰ পৰা লাহে লাহে এখন দোকানকে আহিলে এতিয়া কেইবাখনো বহুত দোকান দেখিছোঁ আপোনাৰ ঘৰ ক'ত প্ৰথমতে আপুনি যেতিয়া আৰম্ভ কৰিছিলে কি কি বিক্ৰী কৰিছিলে মই তেতিয়া প্ৰথমতে 1000 টকাত বিক্ৰী মানে পকেটৰ অকলে 1000 টকাই আছিলে হাতত মোৰ সেই 1000 টকাই মই সৰু টেবুল এখন আনিছিলোঁ
প্রথম অবস্থাত কি কি বিক্রি কৰিছিল প্রথম অবস্থাত মই সাৰি কি কোনা কো খালি তামোল আৰু এটা তামোল যায় তিনি কোন সাইজৰ মান কি যায় আছে দিয়া তাৰ পিছত ইতা লাহলা কি কি আছে আপোনাৰ ইয়াতে দোকানত গুটিখিনি আছে এখনৰ আৰু চাহ মিঠাই গুঠা বনাও পকৰি বনাও মানে আপোনাৰ বৰ্তমান দুখন দোকান হৈছে দুখনে লগ লাগি আৰু এখনে মানে আপুনি অকলে চলাই এতিয়া অকলে থাকে কিবা লৰাটো আৰু বন্ধ থাকিলে আহে আহে অকলে চলাই Aku mana sakit ya Allah, aku ya tuh ya tuh sakit apa aja kamu? Apa nih kenek bal lagi ya tuh? Kenek bal lagi? Ya tuh, bagus bal lagi. Mana bal lagi? Mana bondo di mana tuh? Itu mana kota itu bondo saya tuh. Itu bondo, ya tuh bondo দাদা আপনি হসিবালতে কাম করেন হসিবালে বাইদক প্রথম পর আপনি লগ পাইছেন প্রথম পর পাইছেন আপনি জিংখিনি কথা কইছিলে এখিনি কই দিছি কত আরম্ভ কইছিলে এতে আরম্ভ কইছিল আগতে কিন্তু থানা এখন নছিল থানা কোন উপরতে ফুটপাতে টাউন কোন দোকান আরম্ভ কইছিল প্রথমে প্রায় দুই তিন বছর মান দেনে কে টাউন কোন ব্যবসা কইলে তারপর লাই কে তো শহর ব্যবসা আরম্ভ করি আর এতে আমরা শহর লগতে আপনার পিঠা সিঠা মানে পকুরি সুপুরি বিভিন্ন ধরনের খাদ্য সামগ্রী বনাই আৰু আমাৰ অফিচৰ মানুহখিনি আহি ইয়াত যথেষ্ট ভাল পাই খাই পেলাই আপোনালোক সদায় আহে আৰু আমি সদায় আহোঁ আৰু চাহটো বৰ ভাল হৈ আছে তেওঁ গাখীৰত খুব পানী এটা মিক্স নকৰে চাহটো ভাল দি আছে চাহৰ কাৰণে প্ৰায়ে আহি কি ক'ব এনেই কেনেকুৱা লাগে ইয়াতে ধৰি লওক বাইদেউক কেনেকৈ দেখিছে বাইদেউৰ ব্যৱহাৰ পাতিও ভাল সদায় হাঁহি মুখত থাকে নিজৰ দুখ প্ৰকাশ নকৰে যদিও তেওঁলোকৰ বহুত দুখ আছে বাইদেউ আপুনি ইমানখিনি সময় দিয়াৰ বাবে বহুত বহুত ধন্যবাদ জনাইছোঁ এইদৰে তেওঁ সোতৰটা বছৰে অসম সচিবালয়ৰ সন্মুখত যিহেতু প্ৰথম অৱস্থাত তেওঁ প্ৰথমে এগৰাকী আছিল তেওঁ দোকানী হিচাপে তেওঁ ইয়াতে সোতৰ বছৰ পূৰ্বে ইয়াতে দোকান দিছিল তাৰ পাছতেই ছয় বছৰ পিছত আৰু এখন আহিল তেনেদৰে আৰু বহু দোকান এতিয়া হ'ল কিন্তু সোতৰটা বছৰে কিন্তু তেওঁ সোতৰ বছৰ পূৰ্বে প্ৰথম অৱস্থাত তেওঁ অকলে আছিল তেওঁ বহু ঘটনাৰ সাক্ষী এইদৰে তেওঁ দোকানখন চলাই আছে আৰু দুটাকৈ ল'ৰাক পঢ়ালেও আৰু এইদৰে তেওঁ চলি গৈ আছে এইদৰে আপোনালোকক দেখুৱালোঁ আজিৰ এই কাহিনীটো আৰু বৰ্তমান মই অংকুৰে আপোনালোকৰ মাজৰ পৰা বিদায় লৈছোঁ এনেধৰণৰ কাহিনী আৰু লৈ আহিম ধন্যবাদ